নিশ্চয়কৈ বৰ্তমান উপস্থিত আছোঁ মই লাভলীনাৰ বাগৃহত, যিহেতু লাভলীনা স্বৰ্গৃহলৈ উভতি আহি আছে বৰ্তমান, যিহেতু তেওঁ আজি দেলহি পোৱা কথা আছে। আৰু যিহেতু স্বৰ্গৃহত তেওঁ কেতিয়ালৈ পায়হি সেইটো নিশ্চয়তা হোৱা নাই, তথাপিও গাঁৱৰ ৰাইজে লাভলীনাক আদৰিবলৈ পূৰ্ণ প্ৰস্তুতি চলাই থকা দেখা পোৱা গৈছে। মোৰ কেমেৰা সহযোগী দেখুৱাব সকলো দৃশ্য, লাভলীনাৰ বাগৃহৰ দৃশ্য। কিছু ভাষ্য চেষ্টা কৰিম জানিবলৈ, হয় কোনটো কথা আপোনাৰ পৰা জানিব বিচাৰোঁ। কি কওঁ মানে, কি কয়, বৰপথাৰ পাবলজান গাঁৱৰ আমাৰ মৰমৰ লাভলীনা, তেওঁ এতিয়া 12 তাৰিখে নিজৰ গাঁৱলৈ আহিব। তেওঁক লৈ আমি বহুতেই গৌৰৱ কৰিছোঁ, বহুত আনন্দিত হৈছোঁ। তেওঁক মানে আমি যেতিয়া ইয়াত পাবহি, গাঁও পাবহি, বহুত আনন্দৰে, খুব মানে উৎসাহে তেওঁক আমি আদৰিম বুলি ভাবিছোঁ। বিহু যিয়ে নহওক, বিহু খোল তাল লৈ যিয়ে নহওক আৰু, সেইবোৰ কৰি মেলি আদৰিম চাকি বন্তি জ্বলাই। নিশ্চয়ভাৱে, যিহেতু জনাইছে যেন লাভলীনাক আদৰিবলৈ, উষ্মাজনী জনাবলৈ গাঁৱৰ ৰাইজে ধূপ তাল নেগাৰা বজাই আদৰিম বুলি আমাক অৱগত কৰিছে। হয়, আপোনাৰ জানিব বিচাৰিম খুবেই ভাল লাগিছে লাভলীনা পুনৰ 12 তাৰিখে পুনৰ ঘৰলৈ ঘূৰি আহিব। আমাৰ খুবেই ভাল লাগিছে তেওঁ যে এইখন গাঁও পাই গৈ যে বিশ্ব জয় কৰি আহিছে, তথা ভাৰতবৰ্ষ তথা গোটেই অসম ৰাইজৰ তথা গাঁওবাসীলৈ ইমান মানে এটা সুনাম কঢ়িয়াই আনিছে। আমি মানে বহুত উৎফুল্লিত হৈছোঁ, উৎকণ্ঠাই ৰৈ আছোঁ তেখেতক আদৰিবলৈ। আমি মানে ভাষাৰে বুজাব নোৱাৰোঁ তেওঁক কেনেকৈ আদৰিম। ধৰক আমি কি মানে, ধৰক খোল তাল মানে যি পাওঁ আমি আদৰিম বুলি তেখেতক বহুত উৎকণ্ঠাই ৰৈ আছোঁ মানে। হয়, নিশ্চয়ভাৱে মোৰ কেমেৰা সতীৰ্থ হৈ আপোনালোকৰ সকলো দৃশ্য দেখাই যাব লাভলীনাৰ বাগৃহত। এতিয়া মানুহৰ সোঁত যিহেতু লাভলীনা স্বৰ্গৃহলৈ আহি আছে, যিহেতু মোৰ কেমেৰা সহযোগে দেখাই আছে আপোনালোকক, আৰু যাব বিচাৰিছোঁ আপোনাৰ ওচৰলৈ। আপুনি কি ক'ব, লাভলীনা যিহেতু আহি আছে স্বৰ্গত উপস্থিত হ'বহি, আপুনি কি ক'ব, আপোনাৰ মনৰ অনুভৱ কেনে? ভাল লাগিছে, 12 তাৰিখে পাবহি, আমি আগ্ৰহে ৰৈ আছোঁ তেখেত আদৰিবলৈ। নিশ্চয়ভাৱে, যিহেতু এতিয়া চাৰিওফালে লাভলীনাই সুদূৰ টকিঅ' অলিম্পিকৰ পৰা ব্ৰঞ্জ পদক আজুৰি আনিছে, আৰু যিহেতু ৰাস্তা দেখিছে লাভলীনা যিহেতু আহিব ৰাস্তাৰ ধুনীয়াকৈ তেওঁক আদৰিবলৈ, যিহেতু মুখ্যমন্ত্ৰী ইয়াত অহাৰ কথা আছে, সেইবাবে ৰাস্তা ঘাট সকলো পৰিষ্কাৰ পৰিচ্ছন্নতা আৰু ধুনীয়াকৈ দেখা পোৱা গৈছে। এতিয়া লাভলীনাৰ ঘৰত এনেদৰে উৎসাহ উদ্দীপনা দেখা পোৱা গৈছে, মই ভিতৰলৈ যাবলৈ চেষ্টা কৰিম, যিহেতু ভিতৰত তেওঁ লাভলীনাৰ নায়ক দেখা পাইছোঁ, তাৰ পৰা কিছু ভাষ্য ল'বলৈ চেষ্টা কৰিম। বহুত আনন্দিত হৈছোঁ তাইক লগ পাবলৈ, চবতকৈ বেছি আমি ঘৰৰ মানুহখিনিয়ে তাইক লগ পাবলৈ বেছিকৈ এক্সাইটেড হৈ আছোঁ, কাৰণ এতিয়া তাই 2-3 দিনত থাকিব, তাৰপাছতে ঘৰলৈ আহিব। ফাৰ্ষ্ট লগ পাব বেছি আমি ইচ্ছা কৰিছোঁ সোনকালে ঘৰলৈ আহে, বহুত ভাল লাগিছে। হয় হয়, মই কালি আহি পালোহি আৰু আজি আহিছে, এক বছৰে লগ কৰা নাই যিহেতু, বেছি এক্সাইটেড কি লগ কৰিবলৈ। হয়, বহুত বেছি, সেইটো আৰু ভাষাৰে ক'ব নোৱাৰি ইমান গৌৰৱান্বিত আমি। হয় হয়, অপেক্ষা চবেই কৰি আছে। স্পেচিয়েলটো ঘৰলৈ আহক, ভালকৈ আলোচনা কৰিম। বহুত উৎফুল্লিত হৈ আছোঁ, ভাল লাগিছে লাভলীনা আজি আহি আমাৰ ইণ্ডিয়াত সোমাইছে, আৰু দিল্লীত 5টা বজাত নামিব।
দিল্লীৰ পৰা 11 তাৰিখে গুৱাহাটী আহিব বুলি গম পাইছোঁ আৰু 12 তাৰিখ মানে আহি ঘৰ পাব নেকি ভাল লাগিছে বহুত ভাল লাগিছে দেউতাক আজি দিল্লী পাইছেগৈ আৰু দেউতাকে দেউতাকৰ লগতে লাভলীনা আহিব বুলি আশা কৰি আছোঁ আৰু ভাল লাগিছে বহুত বহুত উৎফুল্লিত হৈ আছোঁ কাৰণ তাইক আৰু ঘৰৰ পৰা যোৱা তাই আজি এক বছৰে হ'ল এক বছৰেতো তাইৰ লগত কোনো লগ পোৱা নাই এনেই ফোনত আৰু কথা হৈছোঁ এনেই ওচৰ চুৰিকেতো লগ হোৱা নাই সেইটো কাৰণে বহুত ফূৰ্তি ভাল লাগিছে আৰু